আজি ৰাতিপুৱাই মায়ে ফোন কৰিলে ঘৰত শাক পাচলি আছে কেইটামান আনিবলৈ বুলি ভাবিলোঁ ছোৱালীক স্কুলতে থৈ তাৰ পৰাই যাম বুলি তাৰপিছতে এয়া গৈ পালোঁ গৈ পাই দেউতাক লগেই পোৱা নাই এতিয়ালৈকে দেউতা বাৰীত কাম কৰি আছিলে সেই সময়ত তাৰপিছত মই এয়া ভিডিঅ' কৰাঠাই লাগিলোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ভাল পালে লাইক এটা কৰি দিব আৰু ভিডিঅ'টো বৰ বেছি দীঘলীয়া নহয় একেবাৰে ছুটী স্কুটিখন ৰাস্তাতে থলোঁ বেছি সময় নকৰোঁ এঘাৰটা পঞ্চাছত তাইৰ স্কুল ছুটী হ'ব আৰু অলপ সময় ৰোৱাৰ পিছতে তাইক লৈ একেবাৰে ঘৰলৈ যামগৈ দেওবাৰ দিনা আহিলে সকলোকে লগ পাওঁ আৰু যিদিনা স্কুল খোলা থাকে তাইকো লগ নাপাওঁ মা স্কুলতে আছে দেউতা ঘৰতে আছে আৰু আৰু মাৰ ফুলখিনি ইমান ধুনীয়া হৈ আছে এতিয়া বাৰীলৈ সোমাই গৈছোঁ এইখিনি ঠাই আগতে বহুত দ আছিলে আৰু ঠায়ে ঠায়ে কিছুমান খালো আছিলে এতিয়া মাটি দিয়াৰ পিছত বহুত ধুনীয়া হ'ল দেউতাক বিচাৰি বিচাৰি ইয়াৰ বাৰী পালোঁগৈ তাৰপিছত অলপ আঁতৰত দেউতাক দেখা পালোঁ আৰু মানুহ দুজনে আছিলে কাম কৰি এতিয়া মাটি ভৰাই দিয়াৰ পিছত বাৰীখন দেখিবলৈও ধুনীয়া হৈছে দ ঠাইছিল আগতে এইবোৰ এতিয়া কিবা কিবি খেতি কৰিব পৰা হ'ব তাৰপিছত বাহিৰতে অলপমান বহিলোঁ ফুলখিনি দেখি ইমান ভাল লাগিলে সেয়াও অলপ ভিতৰ কৰিলোঁ শাক পাচলি নিবলৈ মতাৰ কাৰণে মই মোনা এটাও লৈ গৈছিলোঁ তাৰপিছত দেউতাই শাক পাচলি ছিঙিছে ফুলকবি আছে ওলকবি আছে আৰু লফা শাক এনেকৈ আৰু কিবাকিবি দেউতাই মোনাত ভৰাই দিছে ৰাজহাঁহৰ পোৱালি আছে পোৱালিবোৰে সেউজীয়াবোৰ খুব খাই থাকে সেয়া দেখিছেনে এইটো চাইডে মূলা আৰু সৰিয়হ এনেকৈ আছিলে এইবোৰ ফুলি গ'ল আৰু এতিয়া প্ৰিয়দৰ্শকসকলে আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ চাই থাকিব মোৰ চেনেলৰ ভিডিঅ'সমূহ ভাল পালে লাইক কৰিবলৈ নাপাহৰিব প্ৰথমবাৰ যদি চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো তেতিয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব আজিলৈ আহোঁ আৰু ভিডিঅ'টো সকলোকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ